জীৱন বিজ্ঞানৰ প্ৰথমতে পুনৰ স্বাগতম জনালোঁ বন্ধুসকল। Oh,
বক্সটো বেয়া জেগাত বিস্ফোৰণ হয় এইটো বন্ধ কৰাত দিলে আমি ৰ'দ এইটো চাইডত দি দিয়া কিন্তু চেকআপটো ভাল হোৱা নাই ফেনকেইখন অলপ দিব পাৰিব লাগিব থাকে ন?
আমি এটা কথা বুজি পাইছোঁ আৰু আপোনাসকলে আপোনালোকৰ নাম ঘোষণা কৰাৰ লগে লগে আপোনালোকে এতিয়া থিয় হ'লহি, কিন্তু মঞ্চখন সজাওঁতে কিছু পলম হোৱাৰ কাৰণে আপোনালোকক কিছু অসুবিধা হৈছিলে, সেইটো আমি বুজি পাইছোঁ আৰু। আচলতে আই মাতৃসকল, আপোনাসকলে এখন সমাজৰ সন্মুখত আপোনালোকে দিহানাম পৰিৱেশন কৰিবলৈ আহিছে। প্ৰথমতে আপোনালোকে সমাজখন কি কৰিব লাগে বাৰু সেৱা জনাব লাগে, হয়নে? আচলতে সেইটো এনেকুৱা ধৰণে আমি পৰিলক্ষিত নহ'ল। দ্বিতীয় কথা হ'ল, আপোনাসকলে আপুনি নামফাৰ গুৰুস্মৰণ কৰাৰ আগতে আচলতে একেটাই আশীৰ্বাদ দিব লাগে, লাগে নাই বাৰু? আমি যিকোনো এটা অনুষ্ঠান আৰম্ভ কৰা প্ৰাক মুহূৰ্তত আমি ঔ হৰিহৰ বা জয় হৰি বুলি জয় ৰাম বুলি আমি কৈ দিওঁ, নহয় জানো? আপুনি শিকাৰ নকৰিলে চাবচোন দেই, ভৱিষ্যতে আপুনি শিকাৰ কৰি ল'ব, তাৰপিছত আপুনি সংগীসকলৰ আজ্ঞা ল'ব, হয়নে? আমি আপুনি ঔ হৰি আৰাম কৰিলে বা জয় হৰি বুলি জয় ৰাম কৰিলে কৰি আপুনি সংগীসকলৰ আজ্ঞা ল'ব নামষাৰ আগ ধৰিবৰ কাৰণে, তাৰপিছত আপুনি গুৰুস্মৰণ কৰক কৃষ্ণ শংকৰ গুৰু হৰিৰামৰ নাম। আপুনি কৃষ্ণ শংকৰ গুৰু হৰিৰামৰ নাম ক'লে কোৱাৰ পিছতে আপুনি আকৌ সংগীসকল আকৌ অনুমান দিছে আপুনি নামষাৰ কোনো নাম দিছে আচলতে পদ্ধতিমূলক হোৱা নাই, পৰ্যায়ক্ৰমে যিটো হ'ব লাগে আচলতে সেইটো আমি পৰিলক্ষিত হোৱা নাই। আমি আপোনালোকক ভুল হোৱা নাই দেই, ভুল ভুল বুলি কোৱা নাই আপোনাক, আপোনালোকৰ সমাজত যেনেকৈ চলি আছে নহয় জানো, এইখিনি পৰ্যায়ক্ৰমে যিখিনি পদ্ধতিগত যিবিলাক নীতি যিবিলাক নিয়ম সেইখিনি আপোনালোকক আমি চাবচোন, আৰু যদি কিবা অসুবিধা হয় অভিজ্ঞসকলৰ লগত আলোচনা কৰি ল'ব। বাকী এনেই ভ্ৰমণ পৰিৱেশন আপোনালোকৰ ভালেই হৈছে, খালি আপোনালোকৰ যি ঘটনাটোৰ যি সংগত হৈছে আচলতে সেই তালুক আপোনালোকক খালী কৰা নাই, তালত খুলিছে তাল সদায় খালী কৰিব লাগে, বুজি পাইছে নাই বাৰু? চাকৰি তাল সদায় খালী কৰিব লাগে, চাকৰি আৰু মানে